Namaskar, Swagatam, Apuni Chai Ase, The Prime Time Show. চিকিৎসক দেবেন দত্তর হত্যাকারীক ফাঁসির নির্দেশনা আজি আদালতে এক গুরুত্বপূর্ণ নির্দেশনা দিছে মূল যে অভিযুক্ত সঞ্জয় রাজওয়ারক ফাঁসির লগতে আন 24 জনক যাবজ্জীবন কারাদণ্ডর শাস্তি দিছে জোরহাট জেলা আর সত্র ন্যায়াধীশর আদালতে 2019 চনের ঘটনা 31 আগস্টত টিয়ক শাহবাগিচার চিকিৎসালয়ত সংঘটিত হয়েছিল সেই দেহ কপাই যাওয়া এই নারকীয় ঘটনাটো যত ডাক্তার দেবেন দত্তক হত্যা করা হয়েছিল তেওঁ চিকিৎসালয়লৈ গৈ নাপালে তেওঁক চিকিৎসালয়লৈ গৈ পোৱাৰ পূৰ্বে তেওঁক আচলতে তেওঁ মৃত্যুমুখত পৰিছিল আচলতে গুৰিয়াই গুৰিয়াই ভঙা আইনাৰে হানি খুচি অতি নিৰ্মমভাৱে হত্যা কৰা হৈছিল চিকিৎসক গৰাকীক নাৰ্ছক আনকি প্ৰহাৰ কৰিছিল শ্ৰমিকৰ দলে আনকি 4 বছৰীয়া শিশু হাৰি যোৱা নাছিল শিশুক হত্যা কৰিবলৈ উদ্যত হৈছিল দলটো বৰবৰ ঘটনাৰ 13টা মাহ 11টা দিন পাৰ হৈ যোৱাৰ পিছত যোৰহাট জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে দোষী সাব্যস্ত কৰিছে 25 জন অভিযুক্তক 8 দিনৰ পিছত শাস্তি ঘোষণা কৰিলে আদালতে আৰু যি মূল অভিযুক্ত সঞ্জয় ৰাজৱাৰক ফাঁসিৰ নিৰ্দেশনা দিছে যি নিৰ্দেশনা বা যি ৰায়দান আজি এক যথেষ্ট উল্লেখনীয় বা গুৰুত্বপূৰ্ণ হিচাপে চৰ্চিত হৈছে বিবেচিত হৈছে বিভিন্নজনে এই সন্দৰ্ভত এই ৰায়দান এক মাইলৰ খুঁটি হ'ব বুলি বিভিন্নজনে উল্লেখ কৰিছে চিকিৎসক দেবেন দত্তৰ হত্যাত ব্যৱহাৰ হোৱা যি আইনাৰ টুকুৰা আছিল তাত আঙুলিৰ ছাপ ফিংগাৰপ্ৰিণ্ট আছিল সঞ্জয় ৰাজৱাৰৰ যি মূল অভিযুক্ত আৰু ঘটনাৰ 22টা দিন পিছতে আচলতে সেই সময়ত যোৰহাটৰ তদন্তকাৰী আৰক্ষীয়ে যথেষ্ট ক্ষিপ্ৰতাৰে 22টা দিনৰ ভিতৰতে তেওঁলোকে 32টা অভিযুক্তৰ বিৰুদ্ধে তথ্য প্ৰমাণসহ দাখিল কৰিছিল 602 পৃষ্ঠাৰ চাৰ্জশ্বীট আৰু বিচাৰ প্ৰক্ৰিয়া চলি থকাৰ মাজতে পুনৰবাৰ জনাম যে জেলতে মৃত্যু ঘটিছিল অভিযুক্ত হৰিমাচিৰ আৰু তাৰে 6 অভিযুক্তক দোষমুক্ত ঘোষণা কৰা আদালতে 12 অক্টোবৰত দোষী সাব্যস্ত কৰিছিল 25 জনক সমগ্ৰ ঘটনা কি ধৰণে আচলতে ঘটনাটো ঘটিছিল আৰু কি ধৰণে সেই 73 বছৰীয়া চিকিৎসকগৰাকী তিলতিলকৈ মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল গণপ্ৰহাৰত আৰু যি ধৰণে সেই চাহবাগিচাৰ সেই চিকিৎসালয়খনত সেই 31 আগষ্টৰ নিশা এটা ঘটনা ঘটিছিল আৰু কেনেকৈ 22টা দিনৰ ভিতৰত আৰক্ষীয়ে তদন্ত কৰিলে তাৰপিছত আজি ফাঁচীৰ ৰায় দিছে আদালতে যোৰহাট জিলা সত্র ন্যায়াধীশৰ আদালতে প্ৰথমে আগবঢ়াইছে এই সন্দৰ্ভত এক প্ৰতিবেদন ডক্টৰ দেবেন দত্তৰ হত্যাকাৰীৰ শাস্তি ঘোষণা এজনক ফাঁসি 24 জনক যাৱজ্জীৱন কাৰাদণ্ড আদালতৰ ৰায়ত সুখী ভুক্তভোগী পৰিয়াল ফাঁসি দিয়াৰ প্ৰথম হুকুম দিছে চাগে গণপ্ৰহাৰত আগতেতো মই শুনা নাই মোৰ জনাত কিন্তু এইটো ইমান এটা দৃষ্টান্তমূলক শাস্তি হ'ব মানে আমি সবেই আশা কৰি আছিলো চৰকাৰকো ধন্যবাদ সকলোকে ধন্যবাদ সবকে 2019 চনৰ 31 আগষ্টত টিয়ক শাহবাগিচাৰ চিকিৎসালয়ত সংঘটিত হৈছিল দেহ কপাই যোৱা ডাক্তৰ দেবেন দত্তৰ হত্যাকাণ্ড পিহাচৰ দলে গুৰিয়াই গুৰিয়াই ভঙা আইনাৰে হানি খুচি হত্যা কৰিছিল চিকিৎসকগৰাকীক নাৰ্ছকো প্ৰহাৰ কৰিছিল শ্ৰমিকৰ দলে আনকি 4 বছৰীয়া শিশুকো হত্যা কৰিবলৈ উদ্যত হৈছিল হত্যাকাৰীৰ দলটো বৰবৰ ঘটনাৰ 13 মাহ 11 দিনৰ পাছত যোৰহাট জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে দোষী সাব্যস্ত কৰিলে 25টা অভিযুক্ত 8 দিনৰ পাছত শাস্তি ঘোষণা আদালতৰ মূল অভিযুক্ত সঞ্জয় ৰাজৱাৰক ফাঁসিৰ নিৰ্দেশ চিকিৎসক দেবেন দত্তৰ হত্যাত ব্যৱহাৰ হোৱা আইনাৰ টুকুৰাত আঙুলিৰ ছাপ আছিল সঞ্জয় ৰাজৱাৰৰ মুঠ 25 জন দোষী ব্যক্তিৰ ভিতৰত এজন সঞ্জয় ৰাজৱাৰ তেখেতৰ বয়স 21 বছৰ তেখেতক মৃত্যুদণ্ডৰ আদেশ জাৰি কৰিছে সঞ্জয় ৰাজৱাৰক ফাঁসিৰ নিৰ্দেশ দিয়াৰ বিপৰীতে 24 জন অভিযুক্তক যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায় ন্যায়াধীশ ৰবীন ফুকনৰ আৰু বাকী 24 জন আসামীক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিছে ঘটনাৰ 22 দিনৰ পাছতে যোৰহাটৰ তদন্তকাৰী আৰক্ষীয়ে 32টা অভিযুক্তৰ বিৰুদ্ধে তথ্য প্ৰমাণসহ দাখিল কৰিছিল 602 পৃষ্ঠাৰ চাৰ্জশ্বীট বিচাৰ প্ৰক্ৰিয়া চলি থকাৰ মাজতে জেলতে মৃত্যু হৈছিল অভিযুক্ত হৰিমাঝিৰ তাৰে 6 জন অভিযুক্তক দোষমুক্ত ঘোষণা কৰা আদালতে 12 অক্টোবৰত দোষী সাব্যস্ত কৰিছিল 25 জনক আৰক্ষীয়ে 22 দিনৰ ভিতৰতে তদন্ত সম্পূৰ্ণ কৰি মুঠ 602 পৃষ্ঠাৰ অভিযোগ পত্ৰ দাখিল কৰিছিল আৰু এই অভিযোগ পত্ৰত আৰক্ষীয়ে মুঠ 60 জন ব্যক্তিৰ সাক্ষ্য গ্ৰহণ কৰিছিল আৰু সেই 60 জনৰ ভিতৰৰ সৰ্বমুঠ 56 জন ব্যক্তিৰ সাক্ষ্য আদালতে গ্ৰহণ কৰিছিল 13 মাহ 19 দিনে চেপি ৰখা ভুক্তভোগী পৰিয়ালৰ কান্দোন
আনন্দৰ চকুৰ হৈ ওলাই আহিল মঙলবাৰৰ শাস্তি ঘোষণাৰ পাছত। এই ৰায়ে চিকিৎসকসকলৰ কাৰণে এটা অস্ত্ৰৰূপে থিয় হৈ যাব, অত্যন্ত সুখী। লগতে মোৰ স্বামী ওপৰত চাই আছে, আকৌ এনেকৈ আৰু কোনো হত্যাকাৰীয়ে কোনো ইনচেণ্ট মানুহক এনেকৈ হত্যা কৰি সাৰি যাব নোৱাৰে, গতিকে এইটো ইয়াৰ পৰাই শিক্ষা লওক। ভুক্তভোগী পৰিয়ালৰ আশা, গণপ্ৰহাৰৰ চিকাৰ হোৱা দেবেন দত্তই হওক শেষৰজন চিকিৎসক। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। 2019 চনৰ 31 আগষ্টৰ